নমস্কাৰ মই জিলমিল জুনাকৰ সেউজিয়া চেনেলটোৰ গৰাকী ময়ে নতুনৰ আগমন পুৰণিক বিদায়ৰ ক্ষণ পুৰণিক বিদায়ৰ এই প্ৰাক মুহূৰ্তত আপোনালোক সকলোলৈকে জনাইছো নৱবৰ্ষৰ অলেখ অযুত শুভকামনা মোৰ সেউজিয়াবোৰৰ হতে মোৰ সময়বোৰ মোৰ ব্যস্ততাবোৰ সেইখিনিক লৈয়ে মই যে ভিডিঅ' প্ৰস্তুত কৰিছোঁ আপোনালোকলৈ প্ৰেৰণ কৰিছোঁ আপোনালোকে আশা কৰোঁ ভাল পাইছে খুব কম সময়ৰ ভিতৰতে আপোনালোকৰ হাতত ধৰিয়েই এটা বিশ্বাসৰ খোজ আগবঢ়াইছোঁ ইউটিউবৰ এই পৃথিৱীখনত আৰু বহু দূৰ বাকী গতিকে মই বিচাৰোঁ সদায়ে যাতে আপোনালোকৰ এনেদৰেই সংগ মই পাই যাওঁ আৰু নতুনে আনে আশাৰ বতৰা সমৃদ্ধিৰ সফুৰা হেপাহৰ সফুৰা আশাৰ বতৰা গতিকে সকলোৱে জিলিকি থাকক সমৃদ্ধিশালী হৈ থাকক নিজৰ নিজৰ কৰ্মক্ষেত্ৰত দক্ষতাৰে নিজৰ পৰিচয় বহন কৰি থাকক মই সদায় সেয়াই আশা কৰোঁ সকলোৱে ভালে থাকক কুশলে থাকক চিৰ সেউজীয়া হৈ থাকক আহক আজি বাগিচাত ফুলি থকা ফুলখিনিৰ হতে নতুন বছৰৰ আপোনালোকৰ লগত মই আৰম্ভণি কৰোঁ ভিডিঅ'টো শেষলৈকে চাব ধন্যবাদ সদায়ৰ দৰে আজিও একো ব্যতিক্ৰম নহয় মই মোৰ দিনটোৰ আৰম্ভণি কৰিলোঁ এই সেউজীয়াখিনিৰ পৰাই আচলতে বছৰ বা বয়সনো কি মাত্ৰ এটা সংখ্যা এই সময়বোৰে আমাক দি থৈ যায় সুখ আৰু দুখ দুটা পৃষ্ঠা আৰু সেই দুয়োটা পৃষ্ঠাই জীৱন নামৰ কিতাপখনত সন্নিৱিষ্ট আমাৰ সকলোৰে জীৱনত কেৱল মোৰ বা আপোনাৰ বুলি নহয় সকলোৰে জীৱনতে আমি বিভিন্ন পৰিস্থিতিৰ মুখামুখি হ'ব লগা হয় সেই সময়খিনিত আমি নিজকে সবল কৰি ৰাখি কেনেকৈ উদযাপন কৰিছোঁ সেই সময়বিলাকক সেইটো সম্পূৰ্ণ আমাৰ ওপৰতে নিৰ্ভৰ কৰে মই ভাবোঁ দুখে আহি মোৰ কোলাত অকণমান সময় মাথোন জিৰাইছে যেতিয়া তাৰ ভাগৰ পূৰ হ'ব নিজে নিজে আঁতৰি যাব নহয়নে বাৰু এইটো আমাৰ ঘৰলৈ অহাৰ ৰাস্তাটো মই এইটো কাৰণে দেখুৱালোঁ দুয়ো কাষে খুব ধুনীয়াকৈ লানিকৈ কলীয়া চুৰুই থৈছে আমাৰ ঘৰৰ ওচৰৰ খুৰীসকলে লগ লাগি এইফালে অহা লোকসকলে আলহী লোকসকলে প্ৰায়ে কয় আমাৰ এই ৰাস্তাটোৰ কথা সেইকাৰণে আজি ৰাতিপুৱাতে আপোনালোককো ৰাস্তাটোৰ লগতে আমাৰ ঘৰটো অকণমান দেখুৱালোঁ এইটো আমাৰ ঘৰটো আৰু ঘৰৰ একদম সন্মুখতে গেটৰ লগতে এজোপা তৰুৱা কদম ফুলি আছে খুব ধুনীয়া লাগে ফুলটো হালধীয়া ৰঙৰ সৰু সৰু গোল ফুলটো নুমাল অকণমান এইটো এটা লোকবিশ্বাস লোককথা যে নঙলা জপনা বা গেটৰ সন্মুখত তৰুৱা কদমৰ ফুল এজোপা যদি থাকে তেতিয়াহ'লে কিছুমান অপশক্তিয়ে বাহিৰা বস্তু এটাৰ মানে সেই চৌহদটোত প্ৰৱেশ কৰিব নোৱাৰে সেই লোকবিশ্বাসটোক যিসকলে গ্ৰহণ কৰোঁ বা যিসকলে নকৰোঁ সকলোৱেই আমাৰ বাৰীত মানে আমাৰ চৌহদটোত আমি যদি এজোপা তৰুৱা কদমৰ ফুল ৰুওঁ তেতিয়াহ'লে দেখিবলৈ বেয়া নালাগিব কিন্তু কাৰণ ফুলপাহৰ লগতে ইয়াৰ যিটো গোন্ধ একদম আমোলমোলাই থাকে গোটেই ঠাইখিনি বৰ ভাল লাগে বছৰৰ প্ৰথমটো ৰাতিপুৱা কুঁৱলীৰ ফাকে ফাকে পক্ষীৰ কাকলি তাৰ লগতে ফুলৰ সৌন্দৰ্য সুগন্ধ আৰু লগত আপোনালোক কিমান যে ভাল লগা ইয়াতকৈ আৰু ভাল লগা কি থাকিব পাৰে এজোপা শুই থকা জবা ফুল মানে ফুলপাহ জাপ খাই থাকে কাৰণেই হয়তো স্লিপিং হিবিস্কাছ বুলি কোৱা হয় খুব ভাল লাগিছে ফুলজোপা ফুলি থকাৰ কাৰণে বহুত ডাঙৰ ফুলজোপা মাটিত আছে ৰঙা ফুটফুট একদম দলিচা এখনৰ দৰে লাগিছে দেখিবলৈ আৰু একদম এই গছজোপাৰ ওপৰত এইজোপা হৈছে অপৰাজিতা ফুল অপৰাজিতাৰ মই গুটি আনি পচাইছিলোঁ তাৰ পৰা এতিয়া বহুত পুলি য'তে ত'তে ওলালে তাৰ লগতে এইজোপা শেৱালি ফুল এজোপাও আছে আজি বাৰীৰ ফুলবিলাকে অকণমান দেখুৱাই দিছোঁ শেৱালি ফুলখিনি অলপ শুকাই গ'ল কাৰণ সকলোৱে জানো শৰতৰ শেৱালি অতি বিতোপন অতি মনোৰম মই এই ফুলজোপাৰ ডাল এটা মানে এই ৰঙা জবাজোপাৰ ডাল এটা পচাম বুলি ভাবিছোঁ বাৰিষাৰ সময়ত এতিয়াতো ফুলি আছে টাবত দি থ'লে আৰু ভাল লাগিব চাগে জোপোহাকৈ ফুলি থাকিব
আৰু কবিৰ কবিতাৰ পংক্তিত গীতিকাৰৰ গীতৰ কলিত ঠাই পাই হাচনা হানাই সেই হাচনা হানাৰ ফুলো আমাৰ বাগিচাত ফুলি আছে আৰু ইমান ধুনীয়া ইয়াৰ গোন্ধটো আৰু ফুলৰ সৌন্দৰ্যৰ লগতে ফুলপাহতকৈও গোন্ধটো বেছি ধুনীয়া গোটেই পৰিৱেশটোৱে আমোলমোলাই ৰাখে আৰু মই এই ভিডিঅ'টো কৰি থকা অৱস্থাতে অকণমানি আলহী অকণ আহি ফুলজোপাত পৰিলেহি আলহীকণক মই দেখুৱাই দিছোঁ আপোনালোকক দেই এইকণ খুব মৰম লগা চৰাই এজনী ফুলৰ চুপহিত চুমাৰ পৰশ যাচি আছে তেওঁ এইকণ খুব ভাল লাগে ৰাতিপুৱা শুই উঠি এই পক্ষীৰ বিভিন্ন প্ৰজাতিৰ এই মানে চৰাইবিলাকৰ লগত ফুলপাতবোৰৰ লগত খুব ভাল লগা পৰিৱেশটো আৰু এই গোলাপজোপাটো মই আপোনালোকক দেখুৱাইয়ে থাকোঁ গোলাপজোপাৰ টাবটো অকণমান খালী হৈ থকাৰ কাৰণে মাটিৰ চাকি কেইটামানকে ৰং কৰি এনেকৈ আৰু কিবা কিবি কৰি উভতাই থৈছোঁ এতিয়া অৱস্থাটো ভাল হৈছে ফুলজোপাৰ আগতকৈ লগতে মই মিক্স সাকুলেণ্টৰ এই পটটোও আনিছোঁ সাকুলেণ্ট মই আগতে অনা নাছিলোঁ কাৰণ আমাৰ দৰে নশিকাৰুসকলৰ কাৰণে গৰমৰ দিনত বিশেষকৈ সাকুলেণ্টবিলাক বচাবলৈ অকণমান অসুবিধা হয় এবাৰ চেষ্টা এটা কৰি চাওঁ বুলি ভাবিছোঁ গতিকে এইখিনিয়ে আজি আপোনালোকক দেখুৱালোঁ আৰু এনেকৈয়ে মই মোৰ বছৰৰ প্ৰথম দিনটোৰ যিটো ৰাতিপুৱা সেই ৰাতিপুৱাটোৰ আৰম্ভ কৰিলোঁ আপোনালোকো খুব সুন্দৰকৈ জাতিষ্কাৰ হৈ থাকক বাগিচা এখন পাতোঁ বুলি ভাবিলে দামী দামী গছ ফুল আনি ৰুব লাগিবই বুলি কথা নাই আমাৰ এনেকুৱা থলুৱা ফুলবিলাকেও আমাৰ চৌপাশ আমি সেউজীয়া কৰি ৰাখিব পাৰোঁ সকলোৰে দিনটো ভালে কুশলে যাওক নতুনকৈ যিসকলে ভিডিঅ'টো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি যাব ৰঙিয়াল হৈ থাকক সুস্বাস্থ্যৰ অধিকাৰী হৈ থাকক ভালে থাকক